আচ্ছি ফাগুনে দিয়া মাতটো অলপ ভাগি আছে ফাগুন যিদিনাই মোৰ চহৰলৈ আহিল সেইদিন ধৰি ফাগুনে দিয়া অসুখৰ লেঠা বাৰু যি কি নহওক আজি আপোনালোকক মই এটা কাহিনী শুনাম আমি ফাগুন বিচাৰি যোৱাৰ কাহিনী আমি মানে মই আৰু মোৰ বান্ধৱী লক্ষ্য কিমান আৰু গুৱাহাটীৰ কংক্ৰিটৰ পৃথিৱীত সোমাই থাকিম এদিন হঠাতে লক্ষ্যই ক'লে ঐ নিকু শুনচোন আমি কিন্তু ফাগুন চাবলৈ যাম দেই ধুলিয়ৰী ফাগুন চহৰলৈ নামিছে যদিও গাঁৱৰ সতেজতাত ইয়াৰ মাদকতা লোৱাৰ অনুভৱেই বেলেগ সেয়েহে এদিন আমিও ওলালো ফাগুন বিচাৰি ধুলিয়ৰী ফাগুন চাবলৈ চহৰৰ পৰা আঁতৰি গাঁৱলৈ আৰম্ভ হ'ল আমাৰ ফাগুন ৰাইড ফাগুন বিচাৰি যাওঁতে চৌপাশৰ সেউজীয়াবোৰে আমাক হাত পাউলি মাতিছিল এই যে ৰঙা গাড়ীখন পাৰ হৈ গ'ল খন্তেক সময়ৰ বাবে মোৰ এনেকুৱা লাগিল যেন ৰঙা গাড়ীখনো ফাগুন সতেজ ফাগুন নহ'লেও কাৰোবাৰ হৃদয়তো ফাগুন ময়ো যে কি চহৰীয়া সুবাসেৰে গাঁৱৰ সুবাস ল'বলৈ লওঁতে আমাক ৰাঙলী শিমলুৱে সম্ভাষণ জনালে মই লক্ষ্যক ক'লোঁ ঐ লক্ষ্য চা সৌজোপা শিমলু সৌজোপা মদাৰ সৌজোপা পলাশ য'তেই ৰঙা ফুল দেখোঁ লক্ষ্যই তাতেই স্কুটিখন ৰখাই দিয়ে আৰু আমি দুয়ো মন বুকু জোৰাই ফাগুন চাওঁ ৰাস্তাৰে গৈ থাকোঁতে ইমান ধুনীয়া সেউজীয়া ঢেকীয়াৰ পাতবোৰ বতাহত হালি জালি নাচি থকা দেখি ভিডিঅ' এটা নকৰাকৈ নোৱাৰিলোঁ ফাগুন গাত ছটিয়াই আমি মুকুতাৰ মালা গথা এজোপা গছৰ তলত ৰলোঁ গাত মুকলি পথাৰৰ এচাটি বাঁহ লগাই আমি ফাগুনৰ বাৰ্তালাপ কৰিলোঁ কিমান যে কথা বাপৰে কথা পাতি থাকোঁতে কেতিয়ানো ফাগুনৰ মুকুতা মালা এডাল গছৰ পৰা সৰি মোৰ চুলিত লাগি ধৰিল গমকে নাপালোঁ লক্ষ্য ক'লে দেচোন দে ভিডিঅ' এটা কৰি দিওঁ কিবা এটা মনটো ভাল লাগি গ'ল ফাগুনে যে ইমান ধুনীয়াকৈ সম্ভাষণ জনাব ভবাই নাছিলোঁ আমি দুয়োজনে অলপ সময় কথা পাতি আকৌ আৰম্ভ কৰিলোঁ ফাগুনৰ যাত্ৰা এইফালে দেখোন ফাগুনতে শাওনৰ ছবি সেউজীয়া ভুই ৰোৱা পথাৰখনে অন্তৰত হেন্দুলনি তুলিলে পথাৰৰ গোন্ধ নাকত লগাই আকৌ ফাগুন বিচাৰিলোঁ ওখ শিমলুজোপা দেখি খন্তেক নোৰোৱাকৈ নোৱাৰিলোঁ শিমলুজোপাত বৰটোকোলা এটাই বাঁহ সাজিছে ৰাস্তাৰ কাষত ৰৈ ময়ো হাতত এপাহ ফাগুন বুটলিলোঁ ৰঙা ফাগুন গাড়ীয়ে উৰুৱা ধূলিত পোত খাই আকৌ আৰম্ভ হ'ল আমাৰ যাত্ৰা ফাগুন ৰাইড ৰাস্তাৰ কাষৰ ধূলিবোৰ যেন আমাৰ গাতেই লগা নাই ফাগুনত মতলীয়া হৈ আমি উভতি আহোঁতে ৰান্ধনী বেলিটিয়ে গছৰ আঁৰত লুকাই লুকাই আমাক বিদায় জনালে ঘৰলৈ আহি থাকোঁতে হঠাতে ফিল্ড এখনত ঘোঁৰা দেখি মই ঘোঁৰা বুলি চিঞৰি দিয়াত লক্ষ্যই মোৰ হেঁপাহটো দেখি স্কুটিখন ৰখাই দিলে ঘোঁৰাৰ মালিকক মাতি আনি জীৱনত প্ৰথমবাৰৰ বাবে আলফুলে চুই চালোঁ ঘোঁৰাটো মোৰ হেঁপাহৰ ঘোঁৰা ফাগুন বিচাৰি যাওঁতে মই ইমান দিনে বিচাৰি ফুৰা কিবা এটা পাই যাম বুলি মই কিন্তু ভবাই নাছিলোঁ মোৰ মুখৰ হাঁহিয়েই গুচা নাই ঘোঁৰা এৰি আমি আকৌ আৰম্ভ কৰিলোঁ দুচকীয়া যাত্ৰা বুকু ভৰি ফাগুনৰ ৰং লৈ কেতিয়ানো আকৌ নিৰখ চহৰখন পালোহি গমকে নাপালোঁ কিন্তু দিনটোৰ অনুভৱে মোৰ আৰু লক্ষ্যৰ হৃদয়খন ফাগুন কৰি তুলিলে ফাগুনৰ অনুভৱবোৰে এতিয়াও বুকুখন ৰঙীন কৰি থৈছে কেনেকৈ যে বুজাওঁ ফাগুন কিমান যে ভাল পাওঁ তোক